নমস্কাৰ আপুনি চাই আছে মই জয়ন্ত মাধৱ গোস্বামী আজি ৰাজ্যত মুকলি হ'ব সম জিলা প্ৰথম পৰ্যায়ত ঊনচল্লিছখন সম জিলা মুকলি কৰিব ৰাজ্য চৰকাৰে প্ৰতিটো সমষ্টিতে মুকলি হ'ব এটাকৈ সম জিলাৰ কাৰ্যালয় দুদিনীয়া কাৰ্যসূচীৰে আজি আৰু কাইলৈ একৈছখন জিলাত প্ৰথম পৰ্যায়ত মুকলি হ'ব ঊনচল্লিছখন সম জিলা আজি বাইছখন সম জিলাত কাৰ্যালয় মুকলি কৰাৰ পিছত কাইলৈ মুকলি হ'ব সোতৰটা সম জিলাৰ কাৰ্যালয় মুখ্যমন্ত্ৰীৰ লগতে মন্ত্ৰীসকলে বিভিন্ন জিলাত মুকলি কৰিব সম জিলাৰ কাৰ্যালয় আজি কামৰূপ মহানগৰত নিউ গুৱাহাটী আৰু দিছপুৰ সমজিলা মুকলি কৰিব মুখ্যমন্ত্ৰীয়ে কাইলৈ মুখ্যমন্ত্ৰীয়ে মুকলি কৰিব জালুকবাৰী সমজিলা কামৰূপ মহানগৰত মুকলি হ'ব মুঠ চাৰিখন সমজিলা পৰৱৰ্তী সময়ত আন আন সমষ্টিতো মুকলি হ'ব সম জিলাৰ কাৰ্যালয় মহকুমাতকৈ অধিক প্ৰশাসনিক ক্ষমতা থাকিব সমজিলাত ৰাইজৰ সুবিধাৰ্থে প্ৰতিটো সমষ্টিতে স্থাপন কৰিব এখনকৈ সমজিলা প্ৰতিখন সমজিলাত নিযুক্তি দিয়া হ'ব এজনকৈ এ ডি চি পৰ্যায়ৰ এতিয়া আমি অসমত মহকুমা ব্যৱস্থাটোৰ বিলুপ্তি কৰিছো অহাকালিৰ পৰা আমাৰ ৰাজ্যত কোনো মহকুমা নাথাকিব মহকুমাক আমি এতিয়াৰ পৰা সম জিলা বুলি জানিম সম জিলাৰ কাৰণে জিলাৰ প্ৰায় সমান অৰ্থাৎ জিলা উপায়ুক্তৰ যিমান ক্ষমতা থাকে সম জিলা ধিপতি জনীৰ জনৰো একেই সমান ক্ষমতা থাক অহাকালি আমি ঊন ঊনচল্লিছটা বিধানসভা সমষ্টিত মহকুমাৰ পৰিৱৰ্তে বা মহকুমা ব্যৱস্থা বিলুপ্তি কৰি আমি সম জিলা স্থাপন কৰিম এয়া হ'ল প্ৰথম পৰ্যায়ত দ্বিতীয় পৰ্যায়ত আমি আৰু প্ৰায় পঁয়ত্ৰিশটা বিধানসভা সমষ্টিত আমি সম জিলাৰ কাৰ্যালয় স্থাপন কৰিম অহা কালি আৰু পৰহি আমাৰ মন্ত্ৰীসভাৰ সদস্যসকলে অসমৰ বিভিন্ন স্থানত গৈ সম জিলাসমূহৰ আধাৰশিলা স্থাপন কৰিব ইয়াৰ ফলত ভূমিৰ বিভিন্ন কামৰ বাবে সততে আমি জিলা সদৰ কাৰ্যালয়ত যাব নালাগিব বিভিন্ন ধৰণৰ এন অ' চি পাৰ্মিশ্যনৰ বাবে আমি জিলাৰ সদৰ সদৰত যাব নালাগিব এম এল এ আন টাইড ফান আদি বিভিন্ন চৰকাৰী টকা চৰকাৰী ধনৰ লেনদেনৰ বাবে আমি জিলা সদৰত যাব নালাগিব আবকাৰী বিভাগৰ কাম কাজৰ বাবে আমি জিলা সদৰত যাব নালাগিব ৰেচন কাৰ্ড আদি বনোৱাৰ কাৰণে আমি জিলা সদৰত যাব নালাগিব এই সম জিলাৰ কাৰ্যালয়তে এই গোটেইবোৰ কাম সমাপন হ'ব মই ভাবোঁ সম জিলাৰ ব্যৱস্থাই বহুদিনৰ মহকুমা আন্দোলনৰো এটা সফল সামৰণি পৰিলে লাহে লাহে এশ ছাব্বিছটা সমষ্টিতে এই সম জিলা স্থাপন হ'ব অহাকালি আমি এটা নতুন প্ৰশাসনিক ব্যৱস্থাত এটা নতুন আৰম্ভণি কৰিম আপোনালোকৰ সকলোৰে সহযোগিতা কামনা কৰিছোঁ আৰু আপোনালোকৰ আশীৰ্বাদ কামনা কৰিছোঁ অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ স্বীকৃতি অসমীয়াক ধ্ৰুপদী ভাষাৰ মৰ্যাদা প্ৰদানত অনুমোদন জনালে কেন্দ্ৰীয় কেবিনেটে অসমীয়াৰ লগতে আন চাৰিটা ভাষালৈও ধ্ৰুপদী ভাষাৰ মৰ্যাদা প্ৰদান কৰিলে কেন্দ্ৰীয় চৰকাৰে অসমীয়াৰ উপৰিও বাংলা মাৰাঠী পালি আৰু প্ৰাকৃত ভাষাকো ধ্ৰুপদী ভাষাৰ মৰ্যাদা প্ৰদান কেন্দ্ৰীয় চৰকাৰৰ ভাৰতত ধ্ৰুপদী মৰ্যাদা পোৱা ভাষা হ'লগৈ এঘাৰটা মোদী চৰকাৰৰ এই ঐতিহাসিক সিদ্ধান্তক আদৰণি জনালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক কৃতজ্ঞতা জ্ঞাপন কৰিলে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই চিৰচেনেহী ভাষা জননীৰ বাবে আজি এক ঐতিহাসিক মুহূৰ্ত অসম চুক্তিৰ ছয় নম্বৰ দফা ৰূপায়ণৰ দিশত বৃহৎ পদক্ষেপ অসমীয়া ভাষাৰ স্থায়িত্বৰ বাবে মোদী চৰকাৰে ললে বৃহৎ সিদ্ধান্ত চৰকাৰে ধ্ৰুপদী ভাষাৰ প্ৰচাৰ প্ৰসাৰ সুৰক্ষা আৰু সংৰক্ষণৰ বাবে আগবঢ়াই বিশেষ সহযোগিতা ধ্ৰুপদী ভাষাৰ গৱেষণাৰ বাবে পুঁজি যোগান ভাষাটোৰ উৎকৰ্ষ সাধনৰ বাবে কেন্দ্ৰ স্থাপন কেন্দ্ৰীয় বিশ্ববিদ্যালয়সমূহত সংশ্লিষ্ট ভাষাটোৰ বিশেষ আসনৰ ব্যৱস্থা ধ্ৰুপদী ভাৰতীয় ভাষাৰ সাহিত্যিকৰ বাবে বাৰ্ষিক আন্তঃৰাষ্ট্ৰীয় বঁটা আগবঢ়োৱা ইত্যাদি ব্যৱস্থা গ্ৰহণ কৰে অসমীয়া ভাষাত গৱেষণা আৰু নিয়োগৰ ক্ষেত্ৰতো অধিক সুবিধাৰ সৃষ্টি কৰিব এই ধ্ৰুপদী ভাষাৰ বিৰল স্বীকৃতিয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ধন্যবাদ জ্ঞাপন মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অসমীয়াৰ বাবে আজি এক গৌৰৱময় ঐতিহাসিক দিন ছচিয়েল মিডিয়াত অসমীয়া ভাষাক লৈ সকলোকে লিখাৰ আহান জনালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজিৰ দিনটো এক বিশাল প্ৰাপ্তি অলপ আগতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক মই টেলিফোন কৰিছিলোঁ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক হৃদয়ৰ গভীৰতম কোণৰ পৰা অসমীয়া ৰাইজৰ হৈ ধন্যবাদ আগবঢ়াইছিলোঁ কোনো আন্দোলন নাই কোনো দাবী নাই মাত্ৰ ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ মাজত কেইখনমান পত্ৰৰ আদান প্ৰদান মোদী ডাঙৰীয়াক মই সাক্ষাৎ কৰি আজিৰ পৰা কিছুমাহ পূৰ্বে অনুৰোধ কৰিছিলোঁ দেশৰ সাংস্কৃতিক মন্ত্ৰীৰ লগতো কথা বতৰা পাতিছিলোঁ আৰু সকলোৰে সহযোগিতা বিশেষকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদত আজি অসমীয়াই এক বিৰল মৰ্যদা প্ৰদান কৰিলে জ্যোতিপ্ৰসাদ আগৰৱালাৰ এটা কবিতা মোৰ সদায় মনত থাকে কামৰূপা মোৰ সোৱ দিশৰীয়া অসমীয়া ভাষা জগত সভালৈ যাব উজ্জ্বল উজ্জ্বল কহিনুৰ পিন্ধি হাঁহি জ্যোতিৰূপা হ'ব সঁচাকৈয়ে আজি অসমীয়া ভাষাই জগত সভালৈ এক নতুন যাত্ৰা আৰম্ভ কৰিলে অসমীয়া ভাষাই উজ্জ্বল সুজল কহিনুৰ পিন্ধি হাঁহি জ্যোতিৰূপা হ'ব মই পুনৰ এবাৰ এই ভাষাটোক জীয়াই ৰখাৰ বাবে ভাষা সাহিত্যৰ গৱেষণা কৰি এই ভাষাটোক এই পৰ্যায়লৈ লৈ অহাৰ বাবে মই প্ৰতিগৰাকী অসমীয়ালৈ আজিৰ এই সুন্দৰ দিনটোত অভিনন্দন জনাইছোঁ সঁচাকৈয়ে অসমীয়া ভাষা জগত সভালৈ যাব প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক কৃতজ্ঞ অসমীয়াৰ হৈ আকৌ এবাৰ ধন্যবাদ জনাইছোঁ অহাকালি আপোনালোকে এবাৰ দিনটোৰ যিকোনো সময়ত আমাৰ ভাষাটোৰ এই অসাধাৰণ সাফল্যক লৈ এটা যেন ফেচবুকত একলম লিখে টুইটাৰত অকণমান সৰুকৈ হ'লেও এটা প'ষ্ট কৰে ইনষ্টাগ্ৰামত লিখে আৰু প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক যাতে ধন্যবাদ জনাবলৈ নাপাহৰে অসমীয়া ভাষাৰ এই স্বীকৃতিক বিৰল প্ৰাপ্তি আখ্যা দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু এই স্বীকৃতিয়ে অসমীয়া ভাষাক অধিক সমূদ্ধ কৰিব বুলি আশা প্ৰকাশ কৰি অসমীয়া ভাষাৰ মৰ্যাদা স্বীকৃতিৰ বাবে সাধকসকললৈ প্ৰণাম জনায় মুখ্যমন্ত্ৰী ডঃ শৰ্মাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ কৃতজ্ঞতা জ্ঞাপন কৰে মুখ্যমন্ত্ৰী আৰু একেদৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালেও এয়া এক ঐতিহাসিক দিন ঐতিহাসিক ক্ষণ অসমবাসীৰ বাবে এক গৌৰৱৰ মুহূৰ্ত বুলি টুইট কৰে সোণোৱালে সমান্তৰালকৈ অসমবাসীক অভিনন্দন জনাইছে শুভেচ্ছা জ্ঞাপন কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এক্স হেণ্ডেলৰ পোষ্ট মন্ত্ৰী অতুল বৰা মন্ত্ৰী অতুল বৰাই কেন্দ্ৰীয় চৰকাৰক ধন্যবাদ জ্ঞাপন কৰে কৃতজ্ঞতা জ্ঞাপন কৰে प्रधानमंत्री नरेंद्र मोदी प्रधानमंत्री श्री नरेंद्र मोदी जी ने हमेशा भारतीय भाषाओं पर बहुत बड़ा एक ध्यान दिया है बहुत बड़ा फोकस दिया है ऑनरेबल प्राइम मिनिस्टर श्री नरेंद्र मोदी जी एंड द एनडीए गवर्नमेंट हैव ऑलवेज बीन फोकस्ड ऑन डेवलपिंग द इंडियन लैंग्वेजेस अपनी भाषा में हम गर्व करें और अपनी भाषा में एजुकेशन हो अपनी भाषा में बातचीत में डेली में लाएं, हर तरीके से अपनी भाषाओं को चाहे वो तमिल हो चाहे तेलुगु हो चाहे मलयालम हो चाहे भोजपुरी चाहे मैथिली चाहे उड़िया आसमीज गुजराती मराठी पंजाबी कोई भी भाषा हो अपनी भाषा में हम गर्व करें एंड बी वेरी अवेयर ऑफ वॉट आर रिच हेरिटेज वॉज वॉट आर कल्चर वॉज एंड हाउ डू वी ब्रिंग दैट सेम जो हमारे कल्चर की समृद्धि उस कल्चर की समृद्धि को आज कैसे इस पर आज बहुत बड़ा फैसला लिया गया है पांच लैंग्वेजेस को क्लासिकल लैंग्वेजेस के लिए अप्रूव किया गया है फाइव लैंग्वेजेस मराठी पाली प्राकृत एसमीज और बंगाली इन पांच लैंग्वेजेस को क्लासिकल लैंग्वेजेस का दर्जा दिया गया है আমি অসম সাহিত্য সভাই অতিশয় আনন্দ প্ৰকাশ কৰিছোঁ আজি প্ৰায় কেইবছৰমান আগতে অসম সাহিত্য সভাই এই প্ৰস্তাৱ দাখিল কৰিছিলে যে অসমীয়া ভাষাক ভাৰতৰ এটা ধ্ৰুপদী ভাষা হিচাপে ঘোষণা কৰিব লাগে আজি সেই প্ৰত্যাশিত বিষয়টোৰ ওপৰত ভাৰতৰ কেন্দ্ৰীয় কেবিনেটে অসমীয়া ভাষাক অন্যতম এটা ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি প্ৰদান কৰাত আমি স্বাভাৱিকতেই সমগ্ৰ অসমবাসীৰ লগতে অসম সাহিত্যভাই অতিশয় আনন্দিত হৈ কেন্দ্ৰীয় চৰকাৰক আমি তাৰ কাৰণে কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ আমি আশা কৰিছোঁ যে এই ঘোষণাই অসমীয়া ভাষাক সুদূৰ প্ৰসাৰী প্ৰভাৱ পেলাব অসমীয়া ভাষা যে আজি ডেৰ হেজাৰ বছৰৰ পুৰণি এটা ভাষা সেইটো আজিৰ এই ঘোষণাই প্ৰতিপন্ন কৰিছে সমগ্ৰ ভাৰতবাসীৰ মাজত কেৱল ভাৰতবৰ্ষৰ মাজতেই নহয় আজিৰ এই ঘোষণাই সমগ্ৰ পৃথিৱী ভাষা পৃথিৱীৰ পঢ়ুৱা সমাজৰ মাজত বা বৌদ্ধিক সমাজৰ মাজত অসমীয়া যে এটা ডেৰ হাজাৰ বছৰৰ ওপৰ কালৰ এটা পুৰণি ভাষা এই স্থান লাভ কৰিবলৈ সক্ষম হৈছে মই আশা কৰিছোঁ ভৱিষ্যতৰ দিনসমূহত অসমীয়া ভাষা সম্পৰ্কত বিভিন্ন ধৰণৰ গৱেষণা কাৰ্য আৰম্ভ হ'ব পৌৰাণিক অসমীয়া ভাষা সাহিত্যত প্ৰকাশ পোৱা পাঠসমূহ যিসমূহ হয়তো তেতিয়া পুৰালিপিত বা শিলালিপিত বা তাম্ৰলিপিত বা মোহৰ ইত্যাদিবিলাকত আছিল সেইসমূহৰ সংগবদ্ধ ৰূপত অতি সুন্দৰভাৱে প্ৰকাশ হৈ ওলাব আৰু তাৰ বিভিন্ন ভাষালৈ অনুবাদ হৈ অসমীয়া ভাষাৰ যিটো চহকী মৰ্যাদা তেতিয়াৰ পৰাই আছিল সেইটো প্ৰতিপন্ন হোৱাত সহায়ক হ'ব আৰু মই এইটোও আশা কৰিছোঁ যে অসমৰ জনসাধাৰণৰ মাজত এই ভাষাক যাতে পৃথিৱীবাসীৰ মাজত অধিক প্ৰচাৰ প্ৰসাৰ কেনেকৈ কৰিব পৰা যায় এই বিষয়বিলাকৰ কাৰণেও নতুনকৈ চিন্তা চৰ্চা হ'ব আজি যিটো খবৰ আহিছে সেই খবৰৰ দ্বাৰা আমি অসমবাসী ৰাইজেই হওক বা অসমীয়া ভাষী যিমান লোক আছে আটাই অতি সুখী বুলিয়েই মই ভাবিব পাৰোঁ কাৰণ এইটো এটা অসমীয়া ভাষা সাহিত্যৰ কাৰণে এটা যুগান্তকাৰী পদক্ষেপ আৰু মই ভাবোঁ যে ঐতিহাসিকভাৱে বিভিন্ন সময়ত যেনেদৰে অসমীয়া ভাষাক অন্যান্য কিছু ভাষাৰ দ্বাৰা বিভিন্ন প্ৰশ্ন উঠোৱা যায় আমাৰ প্ৰাচীনতা সম্পৰ্কত সেইবিলাক আটাইবোৰৰ বিৰুদ্ধে যেন আমাৰ এইটো এটা ৰক্ষা কবচ হ'ল আৰু আমাৰ ভাষাটো যে অতি পুৰণি পোন্ধৰ পৰা দুহেজাৰ বছৰৰ আগৰ পুৰণি সেইখিনি কথা আমি আকৌ স্থাপিত কৰিলোঁ আৰু মই ভাবোঁ যে ইয়াৰ দ্বাৰা এটা আমাৰ কাৰণে ডাঙৰ কাম সমাধা হৈছে আৰু ইয়াত অসমবাসী ৰাইজে নিশ্চয় এটা আনন্দৰ দিন বুলি লৈছে আচলতে গোটেই নিয়মটো এনেকুৱা যে যদি কোনোবা ভাষাই ত্ৰুপদী ভাষা হিচাপে যদি স্বীকৃতি বিচাৰে তেওঁলোকে এখন পূৰ্ণাংগ প্ৰতিবেদন প্ৰস্তুত কৰিব লাগে য'ত ভাষাটোৰ প্ৰাচীনতা প্ৰমাণ কৰিব পাৰে পোন্ধৰশৰ পৰা দুহেজাৰ বছৰলৈকে গতিকে সেইকাৰণে মই সাহিত্য সভাৰ সভাপতি হোৱাৰ পিছত এইটো এটা মিছন হিচাপে ল'লোঁ বিছ সেইকাৰণে দুহেজাৰ একৈছ চনৰ ঊনৈছ মাৰ্চত এটা সমিতি উচ্চস্তৰীয় সমিতিৰ দ্বাৰা আমি এখন প্ৰতিবেদন প্ৰস্তুত কৰিলোঁ আৰু সেই প্ৰতিবেদনখন দুহেজাৰ একৈছৰ ঊনৈছ মাৰ্চত ভাৰত চৰকাৰ আৰু সাহিত্য একাডেমীলৈ পঠাইছিলোঁ নিয়মমতে সাহিত্য একাডেমীৰ অধীনত এনেকুৱা এটা সমিতি আছে মানে এইটো সৰ্বভাৰতীয় সমিতি ভাৰত চৰকাৰৰ য'ত ধুপুৰী ভাষাৰ বিজ্ঞ পণ্ডিতসকলে এইখন সমিতিত বহে আৰু তেওঁলোকে এনেকুৱা প্ৰতিবেদন তেওঁলোকে পৰীক্ষা কৰি চায় আৰু তাৰ ওপৰত অহা বিভিন্ন প্ৰশ্ন আদি উত্তৰ বিচাৰে গতিকে সেই সমিতিয়ে যেতিয়া এটা ভাষাক স্বীকৃতি দিয়ে যে অনুমোদন দিয়ে যে এইটো ভাষাক দিব পাৰে তেতিয়া সেই কথাখিনি তেওঁলোকে চৰকাৰক জনায় আৰু চৰকাৰে সেইমতে ব্যৱস্থা লয় আজি কিছুদিন আগতে অসমীয়া ভাষাক এনেকুৱা স্বীকৃতি দিব পাৰে বুলি আমার প্রতিবেদন আলোচনা করে ভারত সরকার পঠোৱা বুলি আমি গম পাও সেইমতে আজি যিটো কেবিনেটত সিদ্ধান্ত ললে মই সেয়া আমাৰ কাৰণে অতি আনন্দৰ কথা নিশ্চয়কৈ যিহেতু অসমীয়া ভাষাই ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি লাভ কৰিছে আজিৰ দিনটোত আৰু ইতিমধ্যে আমি অনুৰাধা শৰ্মা পূজাৰী বাইদেউ মোৰ সৈতে আছে বাইদেউৰ সৈতে পোনপটীয়াকৈ কথা পাতিবলৈ যত্ন কৰিম বাইদেউ কেনেকুৱা অনুভৱ প্ৰথমে অসমীয়া ভাষাই ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি লাভ কৰিছে আজিৰ দিনটোত কি ক'ব বিচাৰিব প্ৰথমে আজি এই ঐতিহাসিক ঘোষণাটো বহুত দিনৰ পৰা এই প্ৰচেষ্টা চলি আছে জানো কিন্তু যেতিয়া ঘোষণাটো হ'ল হোৱাৰ পিছৰ পৰা মই ভাবোঁ অসমৰ চুকে কোনে কোনে এনেকুৱা এজন অসমীয়া নোলাব বা পৃথিৱীৰ চুকে কোণে যিসকল আছে এনেকুৱা এজন অসমীয়া নোলাব যি এই কথাটোত আজি গৌৰৱত তেওঁলোকৰ প্ৰত্যেকৰে বুকুখন উফন্দি উঠিছে গতিকে আমাৰ বহুখিনি কথা ইয়াত নিৰ্ভৰ আছে আজি সঁচা কথা ক'বলৈ গ'লে সেই শয্যাপদৰ পৰা আৰম্ভ কৰি মহাপুৰুষ দুজনাৰ লগতে আন যিসকল ভাষা পণ্ডিত বৈষ্ণৱ গুৰুসকল তেওঁলোকে যে এই যে সাঁচি পাঠৰ পৰা আৰম্ভ কৰি সকলোতে যে এই লিপিবিলাক লিখি থৈ গৈছিলে সেই সেইবিলাকৰ আজিৰ ফলাফল পাইছোঁ আজি প্ৰায় পোন্ধৰশ দুহেজাৰ বছৰৰ পৰিশ্ৰম এইবিলাক কোনোবাই লিখি থৈ নগ'লে সেই প্ৰমাণিক তথ্যবিলাক পোৱা নাযায় গতিকে তেখেতসকল প্ৰথমতে আমাৰ আজি আজি স্মৰণ কৰিবলগীয়া তেখেতসকল ব্যক্তিক তেখেতসকলে আচলতে আজি ইমান বছৰ লাগিছে আজি আমাৰ ভাষাৰ স্বীকৃতি পাবলৈ মাজতে ঊনবিংশ শতিকাত সাতত্ৰিশটা বছৰ আমাৰ অসমীয়া ভাষা নাই পঢ়াশালীৰ পৰা আৰম্ভ কৰি অফিচ কাছাৰীসকলৰ পৰা বাট পেলোৱা হৈছিল চৰকাৰীভাৱে গতিকে তাৰপিছত আকৌ এটা ডাঙৰ সংগ্ৰাম আজি যিসকলে পাইছে এই স্বীকৃতি এঘাৰটা ভাষা আজি দেখিছোঁ সেই সকলোলৈকে আমাৰ আন্তৰিক অভিনন্দন আৰু তেওঁলোকলৈও আমাৰ শ্ৰদ্ধা সন্মান আছে তেওঁলোকৰ তেওঁলোকৰো নিশ্চয় তেনেকুৱা এটা ইতিহাস আছে তাৰ ফলত আজি আজি স্বীকৃতি পাইছে কিন্তু অসমীয়া ভাষাৰ সমান সংগ্ৰাম কিজানি অন্যান্য ভাষাৰ ক্ষেত্ৰত ইমান হোৱা নাছিলে বহু ক্ষেত্ৰত এই অসমীয়া ভাষাৰ কথা যেতিয়া ক'বলৈ যাওঁ তেতিয়া মই নিজেও বহুত কথাত তেতিয়া ঊনবিংশ শতিকাৰ সেই সংগ্ৰামৰ কথা কওঁ আজি আজি কিন্তু এটা কথা আমি স্মৰণ কৰিব লাগিব সেই আমেৰিকান মিছনেৰীসকলকো যি অসমীয়া প্ৰতি ভাষা প্ৰতিষ্ঠাৰ কাৰণে সংগ্ৰাম কৰিছিলে তেওঁলোকৰ ভাষাটো বেলেগ আছিলে কিন্তু তেওঁলোকৰো অৱদান আছে অৰিহণা আছে আজি আচলতে এই কথাখিনিয়ে বহু কথা স্মৃতি আমাক জাগৃত কৰিছে ইয়াৰ লগে লগে এটা কথা আমি ভাবিবই লাগিব যে এই প্ৰস্তুতিৰ কাৰণে সাহিত্য সভাৰ পৰা সাহিত্য একাডেমীলৈকে এবিলাক আৰু অন্যান্য যিসকলে আজি পণ্ডিতসকলে ভাষাৰ পণ্ডিতসকলে যুঁজখন দি আছে তাৰ কাৰণে কিন্তু কেতিয়াবা এনেকুৱা হয় যুঁজ থাকে শাৰীৰিক পৰীক্ষা অনুষ্ঠিত হ'ব পাঁচ অক্টোবৰত নেৰেনেপেৰা বৰষুণ মুখলধাৰ বৰষুণ বৃহস্পতিবাৰেও আছিল শাৰীৰিক পৰীক্ষা কিন্তু বৃহস্পতিবাৰৰ পৰীক্ষা কাইলৈ অৰ্থাৎ পাঁচ অক্টোবৰত অনুষ্ঠিত হ'ব একেদৰে আজিৰ পৰীক্ষা অহা চৈধ্য অক্টোবৰত অনুষ্ঠিত কৰা হ'ব শাৰদীয় দুৰ্গোৎসৱলৈ আৰু মাজত মাত্ৰ পাঁচটা দিন পূজাৰ বতৰত ৰাজ্যত এতিয়া নেৰে নেপেৰা বৰষুণ ঠায়ে ঠায়ে বৃহস্পতিবাৰৰ দুপৰীয়াৰ পৰা অব্যাহত আছে মজলীয়া বৰষুণ এইবাৰ বৰষুণে ম্লান পেলাব পাৰে পূজাৰ উষাহ উদ্দীপনা কিয়নো নৱমী আৰু দশমীটো ৰাজ্যত ধাৰাসাৰ বৰষুণৰ আগজাননী নেৰেনেপেৰা বৰষুণৰ ফলত বিপাঙত পৰিছে মৃৎশিল্পীৰ লগতে পূজা কমিটীসকলো কিয়নো নেৰে নেপেৰা বৰষুণৰ ফলত প্ৰতিমাহ শুকোৱাত সমস্যা হোৱাৰ লগতে পূজাৰ পেণ্ডেল নিৰ্মাণতো বাধা আহি পৰিছে আয়োজক কমিটিৰ অৱশ্যে প্ৰতিকূল বতৰৰ মাজতো পূৰ্ণ গতিত চলিছে পূজাৰ প্ৰস্তুতি একেদৰে বৰষুণৰ মাজতো পূজাৰ বজাৰত ভিৰ কমা নাই গ্ৰাহকৰ আৰু পিনে বৃহস্পতিবাৰৰ পৰা বিয়লিৰে হোৱা নেৰে পৰা বৰষুণৰ ফলত গুৱাহাটীৰ বিভিন্ন প্ৰান্তত কৃত্ৰিম বানৰো সৃষ্টি হৈছে সেই কথাও আমি ইতিমধ্যে জনাই আহিছোঁ মহানগৰীৰ বিভিন্ন প্ৰান্তত এতিয়া কৃত্ৰিম বান দেখিবলৈ পোৱা হৈছে কিন্তু তাৰ মাজতো সমাগত দুৰ্গোৎসৱক লৈ চৌদিশে আনন্দ উল্লাস অব্যাহত আছে মহানগৰীৰ লগতে বিভিন্ন প্ৰান্তৰ এতিয়া শিল্পলয়সমূহত প্ৰতিমা নিৰ্মাণ কৰাত ব্যস্ত হৈ আছে মৃৎশিল্পীসকল আমিন গাঁৱৰ দুকুৰি বছৰগৰাকী মা কামাখ্যা শিল্পলয়ত এইবাৰ মহানগৰীৰ উপৰিও পাৰ্শ্বৱৰ্তী অঞ্চলৰ কুৰিখনৰো অধিক পূজা মণ্ডপৰ প্ৰতিমা নিৰ্মাণৰ দায়িত্ব লৈছে পূজালৈ মাজত অলপ সময় থকা অৱস্থাত প্ৰতিমাত অন্তিম পৰশ দিছে মৃন্ময় শিল্পীসকলে হয় দুৰ্গা পূজালৈ মাজত মাথো দুটামান দিন বাকী আৰু এতিয়া মৃন্ময় শিল্পীসকল অতি ব্যস্ত হৈ পৰিছে কিয়নো নিৰ্ধাৰিত সময়ত প্ৰতিমাসমূহ যথেষ্ট লৈ প্ৰেৰণ কৰিব লাগিব আৰু মই বৰ্তমান উপত্য আছো আমিন গাঁৱৰ এখন ঐতিহ্যমণ্ডিত প্ৰতিমা নিৰ্মাণ কাৰখানা মা কামাখ্যা শিল্পালয় আৰু এইখন এখন অতি প্ৰায় চল্লিশ বছৰ পুৰণি আহ মৃন্ময় শিল্প কাৰখানা আৰু ইয়াত বিভিন্ন ধৰণৰ পূজা পাৰ্বণৰ প্ৰতিমা মূৰ্তি নিৰ্মাণ কৰা হয় পোনে পোনে দেখুৱাই আছো এয়া উত্তৰ আমিন গাঁৱৰ এখন শিল্পলয় মা কামাখ্যা শিল্পালয় আৰু এই শিল্পালয়ত দুৰ্গাৰ প্ৰতিমা এনেদৰে আমি মই সময়মতে প্ৰতিমা নিৰ্মাণ কৰিব দি আছো আৰু তেখেতসকলৰ পৰা প্ৰতিমা নিৰ্মাণ কৰি দিয়াৰ পিছত আমাৰ বহুত সুনাম অৰ্জন হৈছে প্ৰতিমা খুব ধুনীয়া তেখেতে বনাই আছে তেখেতে বাহিৰৰ পৰা আৰু এখেতৰ কাৰিকৰ আহে কলিকতাৰ পৰা আহে ধুনীয়া ধুনীয়া প্ৰতিমা বনাই আছে আমি দুই তিনি বছৰ ধৰি লৈ আছো বহুত সুন্দৰ আমৰ্জন হৈছে আমাৰ প্ৰতিমাৰ আমাৰ কমিটিৰ পূজাত গতিকে আমি এতিয়া ইয়াতে ইয়াৰ পৰা বহুত জেগাত যায় এতিয়া ডাঙৰ ডাঙৰ প্ৰতিমা বনাইছে প্ৰতিমা অঁ প্ৰতিমা এতিয়া সুন্দৰ সুন্দৰ প্ৰতিমা বনাইছে আজি দুই তিনি বছৰ ধৰি চাই আছো এখেতৰ প্ৰতিমা বহুত আমিনগাৰ ভিতৰত বহুত ভাল ভাল প্ৰতিমা বনাই আছে তেখেতে গতিকে আমি জয়দেৱ পাল ইয়াতে আছে আমি তেওঁৰ পৰা জানিব বিচাৰিম

চল্লি পঞ্চাছ পয়ত্ৰিশ শাৰদীয় দুৰ্গোৎসৱৰ বতৰ মা দুৰ্গাৰ প্ৰতিটো মঠ মন্দিৰ থান দেৱালয়ত দুৰ্গা পূজাৰ ব্যাপক প্ৰস্তুতি চলিছে দুৰ্গা পূজালৈ মাজত মাত্ৰ পাঁচটা দিন বাকী বোকাঘাটৰ পূজা মন্দিৰসমূহতো দেখিবলৈ পোৱা হৈছে ভীষণ ব্যস্ততা বোকাঘাটৰ আহোম ৰাজত্বৰ গদাধৰ সিংহৰ দিনত স্থাপিত হোৱা অতি যমদিত শ্ৰীশ্ৰী কাক গোসানী থানতো চলিছে দুৰ্গা পূজাৰ প্ৰস্তুতি শ্ৰীশ্ৰী কাক গোঁসানী থানৰ চৌপাশে থকা মন্দিৰসমূহ নতুনকৈ ৰং দি সজিলিকাই তোলা হৈছে পূজাৰ দিনকেইটাত শ্ৰীশ্ৰী কাক গোসানী থানলৈ অসমৰ বিভিন্ন প্ৰান্তৰ হাজাৰ হাজাৰ ভক্তৰ আগমন হয় পূৰ্বৰ পৰা চলি অহা ধৰ্মীয় ৰীতি নীতিৰে বলি বিধান প্ৰক্ৰিয়াৰে প্ৰতি বছৰে এই থানত পূজাভাগ অনুষ্ঠিত হৈ আহিছে ধ্ৰুৱজ্যোতি ৰাজখোৱাৰ প্ৰতিবেদন শাৰদীয় দুৰ্গোৎসৱলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আৰু তাৰ পাক মুহূৰ্তত এতিয়া দেখিবলৈ পোৱা গৈছে চৌদিশে এতিয়া ব্যাপক উৎসাহ উদ্দীপনা সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যিসমূহ যিসমূহ পূজাৰ যদি থলী আছে যিসমূহ দে দেৱালয় আছে বা মঠ মন্দিৰ আছে সেই মঠ মন্দিৰসমূহতো ইতিমধ্যে কিন্তু ব্যাপক প্ৰস্তুতি পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত মই আছোঁ ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী কাকৌখানি চাটনি থানত আছোঁ বোকাহাটৰ আৰু ঐতিহ্য মন্দিৰ এই থানখন আচলতে গদাধৰ সিংহ দিনতে প্ৰতিষ্ঠা হৈ এই থানখনত উপস্থিত আছোঁ আৰু মই সহযোগীক মই দেখুৱাবলৈ অনুৰোধ কৰিছোঁ অসমৰ বিভিন্ন প্ৰান্তৰ যিসমূহ ভক্ত আছে এই ভক্তসকলে তেওঁলোকৰ তেওঁলোকে আচলতে মনোকামনা পূৰণ হয় সেইটো শৰাই নৈবেদ্য আগবঢ়াই এই দুৰ্গা মাৰ্চত আচলতে সেৱা আশীষ লয় আৰু যাতে তেওঁলোকৰ যি আশা সেই আশা যাতে পূৰণ হয় তাৰ বাবে তেওঁলোক ইয়ালৈ আহে আৰু প্ৰায় হাজাৰ হাজাৰ ভক্তৰ সমাগম হয় এই পূজাৰ যিকেইদিন হয় আৰু এই পূজাকেইদিন হাজাৰ হাজাৰ ভক্তৰ সমাগম হয় আৰু তাৰপিছতো আচলতে সমান্তৰালীয়া অসমৰ বিভিন্ন প্ৰান্তৰ যিসমূহ ভক্তপ্ৰাণ ৰাইজ আছে সেই ভক্তপান ৰাইজে যি বোকাখাটৰ যি ঐতিহ্য মন্দিৰৰ যি শ্ৰী শ্ৰী যি কাকৰ খানিৰ দুৰ্গা থান আছে দুৰ্গা থানলৈ আহে আৰু আমাৰ লগত বিষয়ববীয়া আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম প্ৰস্তুতি কেনেধৰণৰ হৈছে এইবাৰ আমাৰ আগৰ যেনেধৰণে প্ৰস্তুতি কৰিব লাগে তেনেধৰণে আমাৰ প্ৰস্তুতি দ্ৰুতগতিত আগবাঢ়িছে তেনেধৰণে আমি আগবাঢ়িছোঁ আৰু বৰ্তমান এইবাৰ কিমান ভক্তৰ সমাগম হোৱাৰ আমাৰ ইয়াততো যথেষ্ট ভক্ত হয় বিভিন্ন জেগাৰ পৰা বিভিন্ন ঠাইৰ পৰা আমাৰ ইয়াত ভক্ত আহি পেলাই সমাৱেশত হয় যিহেতু বলি বিধান আকাৰে ইয়াত বলি বিধান প পথাৰে আচলতে যি পূজা অৰ্চনা কৰা হয় এইবাৰ বৰ বলি হিচাপে কিমান থাকিব হেৰি আমাৰ বলি বাহন হয় আমি পোনপ্ৰথমে আমি সপ্তমী অষ্টমী নৱমী এই তিনিদিন আমি ৰাজহুৱা হিচাপে আমি বলি দিওঁ ৰাজহুৱা আমাৰ যিমান ইয়াত ভক্ত আছে আৰু ৰাজহুৱা হিচাপে আমি ছাগলী বলি আৰু হাঁহৰ বলি আৰু পাৰ বলি আমি দিওঁ সেইখিনি ৰাজহুৱা হিচাপে আমি দিওঁ আৰু ভক্তসকলে নিজৰ মনৰ বাঞ্ছা পূৰ হয় যিখিনি হয় তেখেতসকলেতো নিজৰ নিজৰ বলি লৈ আহে আৰু তেখেতসকলে সেই বলিখিনি আমি ইয়াত হেৰি কৰোঁ মানে মা ভগৱতীৰ ওচৰত অৰ্চনা কৰোঁ তাৰ দ্বিতীয়তে এইবাৰ আমাৰ বৰবলি আছে বৰবলি আমাৰ চাৰিভাগ আছে বিভিন্ন জেগাৰ পৰা বৰবলি আহিছে আৰু তেখেতসকলৰ মনৰ বাঞ্ছাখিনি পূৰ হৈছে আৰু সেইকাৰণে তেওঁ বৰ বলি দিবলৈ আহিছে প্ৰতি বছৰে আচলতে ইয়াতে এনেধৰণে বৰ বলি আৰু যি সৰু বলিৰ কথা কৈছে হাঁহ ছাগলী পা পাৰ আৰু যি যি বৰ বলিত আচলতে মহ আগবঢ়োৱা হয় আৰু বিষয়বোৰ আৰু আছে আমাৰ লগত তেওঁৰ পৰা জানিম আচলতে যিহেতু ঐতিহ্য মন্দিৰ এখন শ্ৰী শ্ৰী কাক খাই চাটনি স্থান আৰু অসমৰ বিভিন্ন প্ৰান্তৰ আচলতে ভক্ত ইয়াত সমাগম হয় এইবাৰ কিমান আচলতে ভক্ত ইয়াত সমাগম হোৱাৰ এটা আপোনালোকে আশা কৰিছে আমাৰ মানে কি বছৰি বছৰি আমাৰ ভক্ত বাঢ়ি গৈ আছে আমি এবাৰ আশা কৰিছোঁ যোৱা বছৰতকৈ বহুত ভক্ত আমাৰ সমাগম হ'ব সেইটো কাৰণে আমি প্ৰস্তুতি চলাই আছোঁ এতিয়া আমাৰ মানে ৰং পেণ্টৰ কাম আমি কৰিছোঁ আপোনালোকে মানে কি দেখাব পাৰিব বাকীখিনি প্ৰস্তুতি আমি কৰি আছোঁ কেনেকৈ ভক্তসকলক আমি মানে মানে তেওঁলোকক মানে কি মানে কি মানে শুচু কৰিব পাৰোঁ তেওঁলোকৰ মানে কি অসুবিধা নহয় তাৰ কাৰণে আমি মানে প্ৰস্তুতি চলাইছোঁ আৰু বিশেষকৈ মানে কি এইবাৰ তিথিবিলাক বহুত কম কম সময়ৰ ভিতৰত আমাৰ তিথিবিলাক আছে সেইখিনিও আমি চিন্তা কৰিছোঁ যে পূজাভাগ আমি সুকলমে পাৰ কৰিব লাগিব আৰু মানে বহুত দূৰ দূৰণিৰ পৰা অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আমাৰ ভক্তসকল আহে তেওঁলোকক আমি কেনেকৈ মানে ভাল ধৰণে শুশ্ৰূষা কৰি তেওঁলোকক সময়মতে আমি মানে কি ইয়াৰ পৰা ধৰক আমি মানে কি পঠিয়াব পাৰোঁ সেইখিনি আমি চেষ্টা কৰিছোঁ লাইভ আৱৰত খবৰৰ দ্বাৰা অব্যাহত ৰাখিম সময় হৈছে এটা বিৰ বিৰতি